নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা বাংলাদেশ আমাৰ এখন সুবুৰিয়া দেশ আৰু এই দেশখন অসমৰ বিশেষকৈ অসমৰ সামাজিক আৰু ৰাজনৈতিক পৰিক্ৰমাত বহু বছৰৰ পৰা কেন্দ্ৰবিন্দু হৈ আছে বাংলাদেশ বিভিন্ন নামৰে বিভিন্ন সময়ত পৰিচয় লাভ কৰিছিল এসময়ত বংগ তাৰ পিছত পূৰ্ববংগ স্বাধীনতাৰ পিছত 1947 চনৰ 15 আগষ্টৰ পিছত পূব পাকিস্তান আৰু তাৰ পিছত বাংলাদেশ পূব পাকিস্তান হৈ থকাৰ সময়ত বাংলাদেশৰ লোকসকলৰ জাগ্ৰত হৈছিল ভাষিক জাতীয়তাবাদ আৰু তেওঁলোকে বিচাৰিছিল পৃথক এখন ৰাষ্ট্ৰ বাংলাদেশ নামৰ যিখন পৃথক ৰাষ্ট্ৰৰ বুনিয়াদ হ'ব এটা ভাষা বাংলা ভাষা আজিৰ তাৰিখত বাংলাদেশ এখন বেংগলি স্পিকিং কান্ট্ৰি বাংলা ভাষাৰ এখন দেশ আৰু সমান্তৰালকৈ মুছলিম মেজৰিটি মুছলিম সংখ্যাগৰিষ্ঠ এখন দেশ সেই দেশখনত 8% হিন্দু লোকে বাস কৰে তেওঁলোকৰ যি সাংবিধানিক ধৰ্ম সংবিধানত উল্লেখিত ধৰ্ম হৈছে ইছলাম ধৰ্ম আৰম্ভণিতে যেতিয়া শেখ মুজিবুৰ ৰহমানে দেশখনৰ জন্ম দিছিলে তেওঁৰ নেতৃত্বত দেশখন জন্ম হৈছিল তেতিয়া কিন্তু ধৰ্মনিৰপেক্ষতাক গুৰুত্ব দিয়া হৈছিল বা ধৰ্মনিৰপেক্ষতাই আগস্থান পাইছিল অগ্ৰাধিকাৰ পাইছিল সাংবিধানিকভাৱে কিন্তু পাছৰ পৰ্যায়ত 1987 চনত ইছলাম ধৰ্মক সাংবিধানিক ধৰ্ম বা সংবিধানত সেই ধৰ্মটোৱে স্থান পালে বাৰু যি কি নহওক আমি কথা পাতিব বিচাৰিছোঁ নাগৰিকত্ব সংশোধনী আইনৰ নাগৰিকত্ব সংশোধনী আইনক লৈ অসম বা সমগ্ৰ ভাৰতবৰ্ষৰ ৰাজনীতি গৰম হৈ আছে কাৰণ নাগৰিকত্ব সংশোধনী আইনক প্ৰযোজ্য কৰিবলৈ কাৰ্যকৰী কৰিবলৈ যিবোৰ বিধিৰ প্ৰয়োজন সেই বিধিসমূহৰ আজি কিছুদিনৰ আগতে বিধিসমূহ ঘোষণা হৈছে আৰু বিধিসমূহ ঘোষণা হোৱা মাত্ৰকে সেই আইনখন কাৰ্যকৰী হ'ল অসম তথা ভাৰতবৰ্ষত আৰু সেই আইনখনৰ যোগেদি বাংলাদেশৰ মূলতঃ হিন্দু বা আন সংখ্যালঘু লোকসকলে ধৰ্মীয় অত্যাচাৰৰ বলি হৈ অসমলৈ যদি পলায়ন কৰিছে বিনা কোনো নথি নোহোৱাকৈ বা ভাৰতলৈ পলায়ন কৰিছে বিনা কোনো নথি নোহোৱাকৈ তেওঁলোকে নাগৰিকত্বৰ কাৰণে আবেদন কৰিব পাৰিব আবেদনৰ সেই প্ৰক্ৰিয়াটোকে বিধি বুলি কোৱা হয় সকলো আপোনালোক অৱগত মূল বিষয়টো হৈছে বাংলাদেশ বাংলাদেশীৰ আমি কথা কৈ আছোঁ বাংলাদেশীৰ প্ৰৱজন অসমত হয়নে পূৰ্বতে হৈছিল নে বিভিন্ন ধৰণৰ কথাৰ অৱতাৰণা কৰা হৈছে আৰু এই কথাসমূহে এই বিষয়সমূহে শিৰোনাম দখল কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক সংবাদমেলৰ পিছত আৰু তাৰ সমান্তৰালকৈ অসমত তেওঁ কৈছে অসমত নাগৰিকত্ব সংশোধনী আইন গুৰুত্বহীন ইয়াৰ বিপৰীতে পশ্চিমবংগত এই আইনখনে যথেষ্ট গুৰুত্ব লাভ কৰিব ৰাজনৈতিকভাৱে আৰু এই আইনখন যথাৰ্থত কাৰ্যকৰী কৰাৰ কাৰণে ৰাজনৈতিকভাৱে বিজেপি লাভান্বিত হ'ব বুলি বিভিন্ন মহলত চৰ্চা লাভ কৰিছে আমি যদি পুনৰ বাংলাদেশৰ প্ৰসংগলৈ আহোঁ বাংলাদেশৰ পৰা অসমত লোক প্ৰব্ৰজিত হৈছিল আজিৰ পৰা নহয় 1901 বা তাৰো আগৰ পৰা 1901 চনমানৰ পৰা অসমলৈ বাংলাদেশীসকল প্ৰব্ৰজিত হৈছিল খেতি কৰিবলৈ ব্ৰিটিছে তেওঁলোকক এনকাৰেজ কৰিছিল অসমলৈ আহি খেতি কৰিবলৈ অসমত তেতিয়া বহু খালী মাটি আছিলে আৰু সেই যি প্ৰব্ৰজন সেই প্ৰব্ৰজন বাঢ়ি বাঢ়ি গৈ আছিলে আৰু 1930 চনত আপোনালোক সকলোৱে জানে চেঞ্চাছৰ দায়িত্বত থকা অধীক্ষক চি এছ মালেন অসমত আমি মুলান চাহাব বুলি বিভিন্ন সময়ত কওঁ চি এছ মালেনে কৈছিলে তেওঁ কৈছিলে সেই বাংলাদেশৰ পৰা বা সেই সময়ত পূৰ্ববংগৰ পৰা অসমলৈ হোৱা প্ৰব্ৰজনে অসমৰ জনবিন্যাসত ক্ষতি কৰিব বা জনবিন্যাস সলনি কৰি পেলাব তেওঁ এটা কথা কৈছিলে ইংৰাজীত কৈছিলে তেওঁ কৈছিল মই যদি অসমীয়াত তৰ্জমা কৰি কওঁ য'ত হ'ব দেহ তাতেই শগুণ যিধৰণে য'ত হ'ব দেহ তাতেই শগুণ অনুৰূপ ধৰণে য'ত খালী মাটি তাতেই মই মনচিঙীয়া এই কথা চি এছ মালেনে কৈছিলে এই কথা চি এছ মালেনে কৈছিল 1930 চনত ময়মনসিঙীয়া অৰ্থাৎ বাংলাদেশৰ পূৰ্ববংগৰ ময়মনসিং জিলাৰ লোকসকল য'ত খালী মাটি পায় তেওঁলোকে তাত বসতি কৰিবলৈ ঘূৰি আহে কাৰণ বাংলাদেশত বা পূৰ্ববংগত জনসংখ্যাৰ তেতিয়াই বিস্ফোৰণ ঘটিছিল আৰু মাটিৰ অভাৱ ঘটিছিল কালক্ৰমত তেওঁলোক অসমত নিগাজিকৈ থাকিবলৈ ল'লে ভাৰত স্বাধীন হ'ল ভাৰত স্বাধীন হোৱাৰ পিছত অসম আন্দোলন ইত্যাদি সেই কথাবোৰ আমি সকলোৱে জানো কিন্তু আজিৰ তাৰিখত প্ৰধানমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইটামান অতি গুৰুত্বপূৰ্ণ কথা কৈছে বিশেষকৈ চি এ এক লৈ তেওঁ কৈছে প্ৰথম কথা তেওঁ কৈছে চি এ এৰ কাৰণে আবেদন কৰিব লাগিব ৱেবছাইটৰ যোগেদি তেওঁ কৈছে অসমত এখনো আবেদন কোনেও এতিয়ালৈকে কৰা নাই আবেদন কৰা নাই অসমত কোনেও আৰু অসমত যিহেতু এন আৰ চিৰ প্ৰক্ৰিয়া 2014 চনৰ পূৰ্বৰ পৰা আৰম্ভ হৈছে মন কৰিব 2014 চনৰ 31 ডিচেম্বৰ হৈছে চি এৰ ভিত্তিবৰ্ষ এই বিষয়ে আমি আলোচনা কৰিম আৰু এন আৰ চি সেই ভিত্তিবৰ্ষৰ পূৰ্বৰ পৰাই আৰম্ভ হৈছে আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে যুক্তি দৰ্শাইছে যিসকল লোকৰ নাম এন আৰ চিত নাথাকিব তেওঁলোকে আবেদন কৰিব আৰু যদিহে তেওঁলোকে আবেদন কৰে তেওঁলোকৰ হাতত 2014 চনৰ 31 ডিচেম্বৰৰ পূৰ্বৰ নথি নাথাকিব গতিকে তেওঁলোকে স্বাভাৱিকতে কোনো ধৰণৰ নাগৰিকত্ব নাপাব তেওঁ পৰিসংখ্যাও দাঙি ধৰিছে কোন স্থানৰ পৰা কি বৰাক ভেলীৰ পৰা কিমানে আবেদন কৰিব কৰাৰ সম্ভাৱনা আছে বা আন স্থানৰ পৰা কিমানে আবেদন কৰিব কৰাৰ সম্ভাৱনা আছে সকলো নথি তেওঁ
সকলো পরিসংখ্যা আগবাইছিল এখন সংবাদ মেলত গতিকে অসমত যেহেতু কোনো আবেদন নকৰে এই আইনখন অসমৰ কাৰণে গুৰুত্বহীন গতিকে অসমত এই আইনখনৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ প্ৰতিবাদ কৰাৰ প্ৰয়োজন নাই এই মন্তব্য অসমৰ মুখ্যমন্ত্ৰী গৰাকী তাৰ সমান্তৰালকে তেওঁ কৈছে অসমলে বাংলাদেশী প্ৰবজন নঘটে বা ঘটাৰ কোনো কাৰণ নাই অসমক বাংলাদেশী প্ৰবজনকাৰীয়ে করিডর হিসাবে ব্যবহার করে প্রবেশ করে আনান রাজ্যলৈ যায় তার কারণটা হয়েছে আনান রাজ্যত স্কোপ বেশি আছে যত আনান রাজ্যত ডেইলি ওয়েজ বা দৈনিক হাজিরা গুজরাটের উদাহরণ দিছে 300 টাকা দৈনিক হাজিরা 100 টাকা গতিকে 100 টাকার বিনিময় দৈনিক হাজিরা করবলে সেই শ্রমিকসকল বাংলাদেশলে আহিব বাংলাদেশের গুজরাটলৈ যাব কারণ যুবক যুবতী যুবক যুবসাম যেতিয়া এনেধরনের কাম করবলে বহিরাজ্যলৈ যায় বাংলাদেশের এনেধরনের কাম করবলে অহার অবকাশ নাই বরঞ্চ হয়ে গুজরাট কেরালা কর্ণাটকা আদি রাজ্যলৈ যাব যত উপার্জনের উপায়ও বেশি আর উপার্জন কিবা বিশেষ কামর বিভিন্ন কামর বিনিময় বেশিক উপার্জনও পারি বা ধনও ঘটব পারি এয়া মুখ্যমন্ত্রীগীর যুক্তি তার সমান্তরালকে কৈছে বাংলাদেশের প্রবজন নহয় আর যিসংখ্যা বাংলাদেশত যা কেবছর মানত হিন্দু জনসংখ্যার হিন্দু জনসংখ্যা হ্রাস পাইছে প্রায় 1.5 লাখ অর্থাৎ অন্তর্ধান হয়েছে 1.5 লাখ হিন্দু বাংলাদেশের পর অন্তর্ধান হয়েছে বিভিন্নজনে কব খুঁজে নাগরিকত্ব সংশোধনী আইন গৃহীত হওয়ার পিছত সেই 1.5 লাখ বাংলাদেশী হিন্দুয়ে কিতাপি লোব আর নাগরিকত্ব পাব আর যেতে নাগরিকত্ব পার পিছতে জনবিন্যাস সেই জনবিন্যাসত বিস্তর ক্ষতি হব আর খিলঞ্জিয়া সকল প্রভাবিত হব বা খিলঞ্জিয়ার লোকসান হব কিন্তু মুখ্যমন্ত্রীর মতে সেই জনসংখ্যা হিন্দুর হ্রাস পাইছে সেয়া প্রবজনের কারণে বা হিন্দু সকলে বাংলাদেশ ত্যাগ করার কারণে হ্রাস পাওয়া নাই বরঞ্চ বাংলাদেশত বলপূর্বকভাবে ধর্মান্তর করার কারণে ধর্ম পরিবর্তন করার কারণে সেই জনসংখ্যা হ্রাস পাইছে বলে মুখ্যমন্ত্রীগুলিয়ে কব খুঁজে আর কৈছে এই ধর্মান্তরকরণের ধর্মান্তর করার যি এক প্রক্রিয়া পাকিস্তানের হিন্দু সকলের মাজতো চলে বাংলাদেশের হিন্দু সকলের মাজতো বলপূর্বকভাবে সংখ্যাগরিষ্ঠ সম্প্রদায়ের লোকে বলপূর্বকভাবে ধর্মান্তর করে ইয়ারে জাস্টিফিকেশন হয়েছে CAA বলে মুখ্যমন্ত্রীগুলিয়ে মন্তব্য করেছে গতি মুখ্যমন্ত্রীর দৃষ্টিত CAA কারণে গুরুত্বহীন বাংলাদেশী প্রবজন নঘটে তার কারণ কীটা দর্শালে এটা News18.com একটা প্রবন্ধ প্রকাশ পাইছে সেই প্রবন্ধটো লিখা আছে CAA কিন্তু ওয়েস্ট বেঙ্গলত পশ্চিমবঙ্গত প্রভাব বিস্তার করব আর পশ্চিমবঙ্গলর যেহেতু যখন মটুয়া সম্প্রদায়ের লোক আছে সেই সকল মটুয়া সম্প্রদায়ের লোক সকল হয়েছে হিন্দু বাংলাদেশী বা পূর্ববঙ্গর হিন্দু লোক আর 1947 চনের পিছর প্রায় পশ্চিমবঙ্গলে প্রবজন হয়েছিল বিশেষ দক্ষিণ পশ্চিমবঙ্গত সাউথ বেঙ্গলত থাকে আর যেটো পপুলেশন সেই পপুলেশন যদিও পশ্চিমবঙ্গর প্রায় 10-15% আজির তারিখ পশ্চিমবঙ্গের পপুলেশন হয়েছে 10 কোটি গতিকে প্রায় 1.5 কোটি মটুয়া সম্প্রদায়ের লোক আছে 5টা লোকসভা সমষ্টিত প্রভুত্ব গতিকে CAA-র যোগেদি যদি মটুয়া সম্প্রদায়ের লোক সকলে নাগরিকত্ব পায় উৎফুল্লিত হওয়াটা স্বাভাবিক বা বিজেপিক সমর্থন দিয়াটো স্বাভাবিক আর 2019 চনত CAA-র প্রতিশ্রুতি দি পশ্চিমবঙ্গত কিছু রাজনৈতিকভাবে লাভান্বিত হয়েছিল বলে সেই যেটা আর্টিকল বিজেপি লাভান্বিত হয়েছিল বলে আর্টিকলট প্রকাশ পাইছে বিশেষ বনগা আর রণঘাট সমষ্টি দুটাত বিজেপি লাভান্বিত হয়েছিল নাগরিকত্ব সংশোধনী আইন গৃহীত করার 2019 চনের ইস্তাহারত প্রতিশ্রুতি দিয়ে বিজেপি লাভান্বিত হয়েছিল এই দুটা সমষ্টিত আর সেই প্রতিশ্রুতি দিয়ে হিন্দু বেঙ্গলী সকলক মটুয়া সকলক বিজেপি আকর্ষিত করবলে সক্ষম হয়েছিল আর যার ফলশ্রুতিত 24 উত্তর পরগনাত বিজেপিয়ে ইনরোড বনাবলে প্রভাব বিস্তার করবলে সক্ষম হয়েছিল আর CAA-র প্রতিশ্রুতি দিয়ার কারণে 2016 চনতক 2019 চনত মটুয়া অধ্যুষিত যুর অঞ্চল সেই অঞ্চলসমূহ বিজেপির পারফরমেন্সর উত্তরণ ঘটিছিল আর TMC-র যে পারফরমেন্স সেই পারফরমেন্স ডিক্লাইনিং রেটত আসলে অবনমিত হয়েছিল নির্বাচনের যে পারফরমেন্স সেই পারফরমেন্স অবনমিত হয়েছিল বা পারফরমেন্স বেয়া হয়েছিল আর তার অনুরূপ ধরনের নামশূদ্র আর রাজবংশী লোকসল অধ্যুষিত উত্তরবঙ্গত বহুকিটা সমষ্টি আছে আর মাজতো বাংলাদেশের প্রবজিত হয়ে নাগরিকত্ব লাভ নকৰা বহু লোক আছে আর উৎফুল্লিত হব বিজেপির প্রতি আকর্ষিত হব বলে বিজেপিয়ে ভাবিছে বিশেষ উত্তরবঙ্গের বহুকিটা সমষ্টিত এই সকল লোকর জনসংখ্যায় নির্ণায়ক একটা ভূমিকা লোব পারে উদাহরণস্বরূপে
উদাহৰণস্বৰূপে আলিপুৰ দুৱাৰকে ধৰি বা কোচবিহাৰকে ধৰি বহুকেইটা তেনেধৰণৰ লোকসভা সমষ্টি তেওঁলোকে নিৰ্ণায়ক ভূমিকা ল'ব পাৰে গতিকে নাগৰিকত্ব সংশোধনী আইনৰ বিধি নিৰ্বাচনৰ পূৰ্বে ঘোষণা কৰি বিজেপি পশ্চিমবংগতহে লাভান্বিত হোৱাৰ সম্ভাৱনা আছে বুলি আৰ্টিকলটোত প্ৰকাশ পাইছে অসমত কিন্তু এই আইনখন গুৰুত্বহীন বুলি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে সি এক লৈ এনেধৰণৰ ৰাজনীতি চলি আছে বা এনেধৰণৰ ৰাজনীতি সৰব হৈছে কিন্তু দুই তিনিটা ইতিমধ্যে ভাৰতৰ গৃহমন্ত্ৰীগৰাকীয়েও এই নেতা এক সাক্ষাৎকাৰ প্ৰদান কৰি সি এ সন্দৰ্ভত সকলো কথা স্পষ্ট কৰি দিছে সি এ প্ৰত্যাহাৰ চৰকাৰৰ ফালৰ পৰা কৰাৰ কোনো অৱকাশ নাই সি এ প্ৰযোজ্য হ'ব সি এৰ যোগেদি সেইসকল লোকে নাগৰিকত্ব লাভ কৰিব যিসকল লোক বা আফগানিস্তান পাকিস্তান আৰু বাংলাদেশৰ পৰা ধৰ্মীয় অত্যাচাৰৰ বলি হৈ বিনা কোনো নথি নোহোৱাকৈ অনুমতি নোহোৱাকৈ ভাৰতত প্ৰৱেশ কৰিছিল এতিয়া মানৱীয়তাৰ খাতিৰত ভাৰতে তেওঁলোকক নাগৰিকত্বৰ অধিকাৰ প্ৰদান কৰিছে কাৰণ তেওঁলোক এসময়ৰ অবিভক্ত ভাৰতবৰ্ষৰ আনডিভাইডেড ইণ্ডিয়াৰ তেওঁলোক নাগৰিক আছিল আৰু যিহেতু তেওঁলোক হিন্দু ধৰ্মীয় অত্যাচাৰৰ বলি যদি হয় তেওঁলোকে পলায়ন কৰিবলৈ নেচাৰেল ডেষ্টিনেশ্যন হৈছে ভাৰতবৰ্ষ এই ধৰণৰ মন্তব্য বিজেপিৰ শীৰ্ষ নেতৃত্বৰ পৰা আহে এতিয়া প্ৰশ্ন বহুকেইটা হয় যদিহে মানৱীয় দৃষ্টিভংগীৰে তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰা হৈছে এই মানৱীয় দৃষ্টিভংগীৰ এটা সময়সীমা কিয় ঠিক কৰি লোৱা হৈছে 31 ডিচেম্বৰ 2014লৈকে যিসকল আহিল তেওঁলোকে নাগৰিকত্ব পাব কিন্তু ধৰ্মীয় অত্যাচাৰৰ বলি হিন্দু লোকসকল বা সংখ্যালঘু লোকসকল পাকিস্তান আৰু বাংলাদেশত বা আফগানিস্তানত 2014 চনৰ 31 ডিচেম্বৰৰ পিছতো হৈ থাকিব ধৰ্মীয় অত্যাচাৰৰ 31 ধৰ্মৰ নামত অত্যাচাৰৰ 31 ডিচেম্বৰ 2014 পিছত ধৰ্মৰ নামত অত্যাচাৰৰ সন্মুখীন হোৱা সেই লোকসকলৰ প্ৰতি ভাৰতবৰ্ষৰ মানৱীয় দৃষ্টিভংগী কিয় নাই এনেবোৰ প্ৰশ্নৰ অৱতাৰণা হৈছে বিধিৰ বিষয়ে আমি বিভিন্ন সময়ত বিশ্লেষণ কৰিছোঁ 2014 চনৰ 31 ডিচেম্বৰৰ পূৰ্বৰ নথি কি নথি জমা দিব লাগিব কেনেদৰে আবেদন কৰিব লাগিব যিসমূহ যাক দায়িত্ব দিয়া হ'ব জিলা প্ৰশাসনৰ দায়িত্ব দিয়া ব্যক্তিজনৰ ওচৰলৈ আবেদনকাৰীজন সুখৰীৰে কেতিয়া যাব লাগিব ইত্যাদি নিয়মসমূহ আছে কিন্তু প্ৰশ্ন বহুত অৱতাৰণা হয় যদিহে বাংলাদেশীৰ অসমত প্ৰব্ৰজন ঘটাই নাই অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ দৃষ্টিত তেতিয়া এই আইনখনৰ আওতাৰ পৰা অসমক কিয় বাহিৰত ৰখা নহ'ল যিধৰণে এই আইনখনৰ আওতাৰ পৰা বাহিৰত ৰখা হৈছে অসমৰ ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত স্থানসমূহ বড়োলেণ্ড কাৰ্বি আংলং ইত্যাদি যিধৰণে উত্তৰ পূৰ্বাঞ্চলৰ সাংবিধানিকভাৱে সুৰক্ষা লাভ কৰা ৰাজ্যসমূহক চি এৰ আওতাৰ বাহিৰত ৰখা হৈছে অসমক কিয় ৰখা নহ'ল যদিহে আইনখন অসমৰ কাৰণে একেবাৰে গুৰুত্বহীন অসমত যদিহে এজনেও এতিয়ালৈকে আবেদন কৰা নাই অসমক এই আইনখনৰ আওতাৰ পৰা কিয় বাহিৰত ৰখা নহ'ল এনেবোৰ প্ৰশ্নৰ অৱতাৰণা হয় তাৰ সমান্তৰালকৈ এজন লোকে যদি নাগৰিকত্ব লাভ কৰে ভাৰতবৰ্ষত নাগৰিকত্ব লাভ কৰে অসমতে যদি এজন হিন্দু বাংলাদেশীয়ে চি এৰ অধীনত নাগৰিকত্ব লাভ কৰে নাগৰিকত্ব লাভ কৰাৰ পিছত গৃহমন্ত্ৰীগৰাকীয়ে কৈছে আন নাগৰিকৰ সমানেই তেওঁৰ হাতত অধিকাৰ থাকিব তেওঁ প্ৰধানমন্ত্ৰী পৰ্যন্ত হ'ব পাৰিব যিধৰণে আন এজন নাগৰিক প্ৰধানমন্ত্ৰী হ'ব পাৰে গতিকে তেনে এজন ব্যক্তি য'ত যি স্থানসমূহ চি এৰ আওতাত নাই ভাৰতৰ নাগৰিক হোৱাৰ পিছত সেই স্থানসমূহলৈ বিভিন্ন কামৰ কাৰণে তেওঁক আন নাগৰিকে যি কামৰ কাৰণে সেই স্থানলৈ যাব পাৰে তেওঁ যাব পাৰিব গতিকে সেই ধৰণে কিছু অঞ্চলক এই আইনৰ আওতাৰ পৰা বাহিৰত ৰখাৰ উদ্দেশ্য আচলতে কি এনেবোৰ প্ৰশ্নৰ অৱতাৰণা হয় আৰু তাৰ সমান্তৰালকৈ বাংলাদেশীৰ প্ৰব্ৰজনৰ এই বিষয়টো 1980 বা 1970 চনৰ পৰা অসমৰ প্ৰতিটো নিৰ্বাচনৰ বিশেষকৈ 1980 চনৰ পৰা অসমৰ প্ৰতিটো নিৰ্বাচনৰ অসমৰ প্ৰতিটো ৰাজনৈতিক পৰিঘটনাই কেন্দ্ৰবিন্দু হৈ আহিছে আৰু এই বাংলাদেশীৰ বিষয়টো বা বাংলাদেশীৰ প্ৰব্ৰজনৰ বিষয়টো কেন্দ্ৰবিন্দু হৈ থকাৰ কাৰণেই অসম আন্দোলন হৈছিল অসম চুক্তি হৈছিল আৰু অসম চুক্তিৰ মতে এটা 1971 চনৰ 25 মাৰ্চৰ এটা ভিত্তিবৰ্ষ নিৰ্ণয় কৰা হৈছিলে গতিকে কেতিয়াৰ পৰা বাংলাদেশৰ পৰা প্ৰব্ৰজন হোৱা নাই সেই তথ্য মুখ্যমন্ত্ৰীগৰাকীয়ে দিয়া নাই কিন্তু সেই তথ্য যদি থাকে অসম লাভান্বিত হ'ব আৰু বাংলাদেশৰ লোকসকলেও ক'ব বিচাৰে যিহেতু বাংলাদেশৰ আজিৰ তাৰিখত পাৰ কেপিটা ইনকাম ভাৰতবৰ্ষতকৈ অধিক আজিৰ তাৰিখত বাংলাদেশৰ যি উন্নয়ন ত্বৰান্বিত হৈছে আজিৰ তাৰিখত টেক্সটাইল ইণ্ডাষ্ট্ৰি বিশ্ব প্ৰসিদ্ধ য'ত বাংলাদেশৰ পাৰ কেপিটা ইনকাম অসমতকৈ বেছি ভাৰতবৰ্ষতকৈ বেছি আৰু য'ত অৰ্থনৈতিক উন্নয়ন বাংলাদেশৰ উত্তৰ পূৰ্বাঞ্চল বা অসমতকৈ অধিক তেনে ক্ষেত্ৰত অৰ্থনৈতিকভাৱে উন্নত জেগা এখনৰ পৰা অৰ্থনৈতিক প্ৰব্ৰজন অৰ্থনৈতিকভাৱে অনুন্নত জেগা এখনলৈ কিয় ঘটিব এই যুক্তি বাংলাদেশৰ লোকসকলৰ গতিকে গোটেই বিষয়টো ধূসৰ হৈ আছে
প্ৰৱজন হৈছিল নে নাই হোৱা যদি প্ৰৱজন হৈছে কেতিয়া লৈকে হৈছে প্ৰৱজন যদি নাই হোৱা প্ৰৱজন বন্ধ কেতিয়াৰ পৰা হৈছে যি সকল অলৰেডি প্ৰৱজিত হল 1914 চনৰ 31 ডিসেম্বৰ লৈকে হিন্দু সকলটো নাগৰিকত্ব পালে অহিন্দু লোক সকল যদিহে প্ৰৱজিত হৈছে বেনাৰসীৰ নাম লৈ তেওঁলোকক ডিপোর্ট কৰাৰ অৱকাশ আছে নে নাই এনেবোৰ প্ৰশ্ন আজিও প্ৰাসংগিক যোৱা 40 বছৰ ধৰি প্ৰাসংগিক আৰু এই মেনেবোৰ প্ৰশ্নই পুনৰ শিৰোনাম দখল কৰিছে বা পুনৰ আলোচনাৰ মজিয়ালৈ আহিছে কাৰণ নাগৰিকত্ব সংশোধনী আইনৰ বিধি প্ৰযোজ্য হৈছে আৰু তাৰ সমান্তৰালকৈ মুখ্যমন্ত্ৰীয়ে গেটবোৰ অতি গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে স্পৰ্শকাতৰ মন্তব্য কৰিছে এই সন্দৰ্ভত আপোনালোকৰ মতামত কি আমাক জনাব এই বিশ্লেষণ আগবঢ়ালোঁ আপোনালোকে আপোনালোকৰ মন্তব্য আমাৰ কমেন্ট বক্সত লিখিব পাৰে আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি কেৱল CAA বা CAA বিধিৰ CAA সম্বন্ধীয় বিধিৰ বাতৰিৰ কাৰণেই নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট